মতে মাঘৰ প্ৰথমটো বুধবাৰত দেউৰীসকলে পালিলে দেউৰী বিহু। উলাহৰ বিহু, হেঁপাহৰ বিহু, এপাক নানাচি থাকেনো কেনেকৈ। দেউৰীসকলে সাজিছে মেজি, আয়োজন উৰুকাৰো। দৃশ্য এয়া নাৰায়ণপুৰৰ কিনাপথা দেউৰী গাঁৱত আয়োজন বিহুৰ। দাঁতিৰে আন চাৰিখন অৰ্থাৎ মুঠ পাঁচখন গাঁৱৰ ৰাইজে আয়োজন কৰিছে বিহুৰ। কাঠ বাঁহেৰে সাজিছে সুউচ্চ মেজি, এটা নহয় কেইবাটাও, সাজিছে আকৰ্ষণীয় ভেলাঘৰ, আকৰ্ষণীয় তোৰণো। আৰু দেখিছে আপোনালোকে আমাৰ গোটেই ৰাইজে ওলাই আহিছে, বতৰ যদিও অকণমান হেৰি কৰিছে তথাপি আমাৰ গোটেই মানুহে গোটেই গাঁৱে আকৌ আহিব আহি আছে মানুহ, গতিকে আজি আমাৰ প্ৰীতিভোজ হ'ব গোটেই সমজুৱাকৈ, গোটেই মানুহ উৎসাহে ওলাই আহিছে যিমান বতৰ হেৰি হ'লেও। নাৰায়ণপুৰৰ দৰে ৰঙীন পৰিৱেশ ঢকুৱাখনাতো। গাঁৱৰ ডেকাহঁতে কাঠেৰে সাজিছে মেজি। ঢকুৱাখনাৰ বালিদেউৰী আৰু মাছদেউৰী গাঁৱত আনন্দমুখৰ পৰিৱেশ। জীয়ৰী বোৱাৰীয়ে আনন্দতে এপাক নাচিছে মেজিৰ দাঁতিতে। তিৱাসকলেও পালিলে মাঘ বিহু অৰ্থাৎ পিছু। মাঘৰ প্ৰথমটো মঙল আৰু বুধবাৰে তিৱাসকলে পালন কৰে বিহু বা পিছু উৎসৱ। মধ্য অসমৰ আহোম গাঁৱত বৰ্ণিল দৃশ্য। মঙলবাৰে ভেলাঘৰত লগে ভাগে খাই বুধবাৰে পুৱা অগ্নিপূজাৰে পালন কৰা হয় প্ৰতিটো ৰীতি, লগতে গীত নৃত্যৰ সমাহাৰ। পিছু উপলক্ষে বুকলং বিলত সমূহীয়াকৈ মাছ ধৰাৰ পৰম্পৰা। কামপুৰত বুকলং বিলত এই পৰম্পৰা কাহানিৰে পৰা মানি আহিছে তিৱাসকলে। তিৱা গাঁওসমূহত আকৰ্ষণীয়কৈ সজা হৈছে মেজি, ভেলাঘৰো। মাছ মৰাৰ আনন্দ, লগ ভাতৰ আনন্দ, পিছুৰ আনন্দ, গতিকে গীত নৃত্য আছিল স্বতঃস্ফূৰ্ত। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।